আমি মহিলাখিনিক মানে আমাৰ যিখিনি মহিলা ঠিক নহয় আমাৰ যিখিনি উঠি অহা ছাত্ৰ ছাত্ৰী তেওঁলোকক আমি মহিলা মানে যুৱতীখিনিক আমি এইবাৰ বান্ধিত কৰাৰ কাৰণে আমি প্ৰশিক্ষণ দিছোঁ বা তেওঁলোকে আমাৰ আগ্ৰহী তেওঁলোকক এইবাৰ আমি বান্ধিত কাৰণে আমি তেওঁলোকক মানে হেৰি দিছোঁ অনুমতি দিছোঁ আমাৰ পৰিচালনা সমিতিৰ পৰা তেওঁলোকক অনুমতি দিয়া হৈছে তেওঁলোকে বান্ধিত ইতিমধ্যে কৰিলে তেওঁলোকে দেখিলে আৰু এইখিনিয়ে আৰু ব্যতিক্ৰমী বুলি কোনোবা আহিছিলে হা আমাৰ বিশিষ্ট অতিথিজীৱে আহিছিলে আমাৰ কমলাপুৰ অট'নমাছ কাউঞ্চিলৰ আমাৰ মুখ্য সচিব পাৰিষদ গকুল বৰ্মন তেখেতে আহিছে তেখেতে আহি আমাৰ মাজত আহি আমাক উৎসাহিত কৰি গ'ল আৰু তেখেতে আমাৰ মন্দিৰখন নিৰ্মাণ কৰাৰ কাৰণে ব্যক্তিগতভাৱে তেখেতে 50,000 টকা দিব বুলি কৈ গ'ল আৰু পৰৱৰ্তী পৰ্যায়ত আমাৰ কমলাপুৰ অট'নমাছ কাউঞ্চিলৰ পৰা যি উন্নয়নৰ টকা আহিব তাত আমাৰ মন্দিৰ পৰিচালনা সমিতিয়ে কিবা উন্নয়নৰ কাম দিব বুলি তেখেতে আশ্বাস দি গ'ল আমি মহিলাখিনিক মানে আমাৰ যিখিনি মহিলা ঠিক নহয় আমাৰ যিখিনি উঠি অহা ছাত্ৰ ছাত্ৰী তেওঁলোকক আমি মহিলা মানে যুৱতীখিনিক আমি এইবাৰ বান্ধিত কৰাৰ কাৰণে আমি প্ৰশিক্ষণ দিছোঁ বা তেওঁলোকে আমাৰ আগ্ৰহী তেওঁলোকক এইবাৰ আমি বান্ধিত কাৰণে আমি তেওঁলোকক মানে হেৰি দিছোঁ অনুমতি দিছোঁ আমাৰ পৰিচালনা সমিতিৰ পৰা তেওঁলোকক অনুমতি দিয়া হৈছে তেওঁলোকে বান্ধিত ইতিমধ্যে কৰিলে তেওঁলোকে দেখিলে আৰু এইখিনিয়ে আৰু ব্যতিক্ৰমী বুলি কোনোবা আহিছিলে হা আমাৰ বিশিষ্ট অতিথিজীৱে আহিছিলে আমাৰ কমলাপুৰ অট'নমাছ কাউঞ্চিলৰ আমাৰ মুখ্য সচিব পাৰিষদ গকুল বৰ্মন তেখেতে আহিছে তেখেতে আহি আমাৰ মাজত আহি আমাক উৎসাহিত কৰি গ'ল আৰু তেখেতে আমাৰ মন্দিৰখন নিৰ্মাণ কৰাৰ কাৰণে ব্যক্তিগতভাৱে তেখেতে 50,000 টকা দিব বুলি কৈ গ'ল আৰু পৰৱৰ্তী পৰ্যায়ত আমাৰ কমলাপুৰ অট'নমাছ কাউঞ্চিলৰ পৰা যি উন্নয়নৰ টকা আহিব তাত আমাৰ মন্দিৰ পৰিচালনা সমিতিয়ে কিবা উন্নয়নৰ কাম দিব বুলি তেখেতে আশ্বাস দি গ'ল